দাউদ ইব্রাহিমে টার্গেট কৰিব পৰা দুজন কই ভিআইপি মোৰ ভাড়া ঘৰত আছে হৰস মই গম নাপাও বা কসম ৰাতি টুকিমেন হিকেলু লেখন তো পাৰি গলি ঐ তই কোন গম পাইছানা নাই হাতি মুৰিয়া কাইৰে তোৰ মুৰটো নিদিও অলতাই আপুনি হে মোক ক্ষতিপূৰণ দিব লাগিব মোক মৰাৰ ক্ষতিপূৰণ আৰে আপুনি কি ৰকম মানুহে বৰা 1 2 3 Plasti, Adilu, Gyanisho, Adisu. Malige kotha tu gurtoi ni dile. Tumar DSP sareo gali he dile. Nai nai. Ei kolita bula tu murodhe suli nai. Tar buddhi bhal. Tengor ase hi. Hi soboke manage kori rakhise. Haba. Tumar husband tu bohi thakute lukor motar gun bukhani bona lage. মুলকত কি হৰ পাত্তা পাবো কে আঙ্গলটো জুৰবাবো এ হ'ব এতিয়া নিজৰ গুণ বখানি থাকিব নালাগে কোন কুবত কি হয় একো ঠিকনা নাই কিবা এটা কৰিবনে কৰিবলে মানে এটা কাম কৰিব পাৰি এইটো ভাড়া ঘৰ পা পলাই বেলেগ এটা ভাড়া ঘৰত সোমাই থাকিব পাৰি মনে মনে লুকাই নিজে জেনিবা লুকাই থাকিলে মই ডিউটিলৈ নগলে নহ'ব নহয় ডিউটিতে যদি টপকাই থৈ যায় তেতিয়া ভালে ডিউটিত থকা অৱস্থাত কিবা এটা হলে চৰকাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বহুত টকা পায় অ তার মানে মই মৰু আৰু আপুনি টকাবোৰ লুটিপুটি খাওক কেলে যে মোৰ এই অৱস্থা হল চুপ মতা মানুহৰ কথা বেয়া চিন্তা কৰিলে মাইকী মানুহৰ উন্নতি নাই ৰে মতা মানুহৰ সব কথা শুনিব লাগে আমি মতা মানুহবোৰ দেৱতাৰ লগৰ বস্তু হ'ব যোৱা চিন্তা কৰিব নালাগে ডিউটিলৈ ওলোৱাগৈ মই দৰজা মাৰি ভিতৰৰ পৰা চাই থাকিম ক'ত কি হৈছে এই সকলোবোৰ এই মানুহটোৰ কাৰণে হৈছে সঁচাকৈ যদি মুখ মাৰি এওঁক এৰি দিয়ে বৰ ডাঙৰ কথা হ'ব কি যে কৰোঁ মই মই নহয় মোৰ নাই মোৰ আছে নে নাই আজি তোক দেখাই আছো কাটি আজি তোক দিছেও কৰিম আই কত পলাইছ আজি তোক কাটি দিছে কৰিম কোন বাপেৰে বছা আজি চাও নিগনি তোক আজি মই গছকি গছকি মাৰিম কত পালা আগে আগে কলিতা দৌৰিলে পিছে পিছে হাতীমুৰিয়া কেছ কি আচ্ছা ইহঁতে তাৰ মানে মাৰাথান ৰেচৰ প্ৰেক্টিচ কৰিছে অলিম্পিক আহি আছেতো অলিম্পিক আৰু ইহঁত ইহঁতে গ্ৰাম্য ক্ৰীড়া প্ৰতিযোগিতাতো চান্স নাপায় তেনেহ'লে আজি কোনোবা ক্ৰীড়াবিদৰ মৃত্যুতিথি নে জন্মতিথি যাৰ সোঁৱৰণত এই মাৰাথান ৰেচৰ আয়োজন কৰিছে বাদ দেনা যোনে যিগৰে কৰি থাকক মই মোৰ ভাড়াঘৰৰ যিখন আইন বনাইছোঁ সেইখনৰ মতে কোনেওতো আৰু দৌৰিব যাব নোৱাৰে বুলি লিখা নাই দৌৰিব পাৰে মন গ'লে দৌৰিব পাৰে মন গ'লে নাচিবও পাৰে মন গ'লে গানো গাব পাৰে এই মানুহবিলাকৰ পৰা উপায় নাই আৰু দেই ইটোৱে সুধিব সিটোৱে সুধিব কাক কিমান উত্তৰ দিম সেইখিনি পৰা এইখিনি আহোঁতে ইমান দেৰি হৈ গ'ল এতিয়া বা কলিতাই হাতীমুৰিয়াক জাগ্ৰত কৰিব পাৰিছে নে নাই কোৱা অ কলিতা দেখোন দৌৰি আহিছে ক'ৰবাত কিবা ঘটনা কৰিলে নেকি নহয় এই চৰকাৰে দৌৰিবলৈ অৰ্ডাৰ দিছে নেকি ভালেই কৰিছে বহি বহি খাওঁতে একেবাৰে শুকাই গৈছে ডিউটি অ আৰে পিছে পিছে হাতীমুৰিয়া দেখোন অ হাতত দেখোন না অ তাৰমানে ভালকে জাগ্ৰত হ'ল কেউ
নাই কিয়া কিয়া সময় নাই অলিম্পিক নেকি অলিম্পিক অলিম্পিক নহয় ইয়াত ৰলে ওপৰলৈ যাব লাগিব ওপৰত আমাক কি উৰাই নিব উৰাই নিব মানে স্বৰ্গ দৰক কৰবালৈ পিছে পিছে জমদুত আহি আছে জমদুত কাই আহিছে চিটি বাস চিটি বাস নহয় খেদি আছে বলিয়া হাতী মই পলাইছো যাওঁ হাতী মই হাতী মুখত বান্ধিব পৰা নাই হেই মই ইয়াত কি কৰি আছো হেই মই অপলাম প্ৰাণটো লৈ পলাই আহিছো ভাগ্য ভাল গেটৰ মুখতে খবৰটো পালো বুলিহে এই খবৰ চবৰ বাদ দিয়ক মোৰ বজাৰ কত সেইটো কওক এ আপুনি যে কৈছে প্ৰাণটো লৈ বাচি আহিছো হা এই প্ৰাণটো এতিয়া মই খালেহে হব সেইডালৰ যিহে টেষ্ট তিতা কি অ তাৰমানে মোৰ প্ৰাণটো ৰসগোল্লাৰ দৰে মিঠা হোৱাহেঁতেন তাকো তুমি চুপাই খালাহেঁতেন হে প্ৰভু এইবোৰ কথা শুনাৰ আগতে হাতীৰ আগত পেলাই মোক মাৰি দিলা কিয় বাৰু হাতী হাতী ক'ত পাব অ হাতী আগত পৰি মৰিবলে হাবিলৈ যাব লাগিব সেইটো এইটো কথা হাতীয়ে খেদিছে কলিতা কেওঁত পুৰা পলাইছে বৰ্মনীও পলাইছে বোলে অ এইবোৰচোন মই গমেই নাপাওঁ হে প্ৰভু হাতী গছকটো যাতে বহমনি গাতে পৰে ও বচোন হাতী পিছে ক'ৰ পৰা ওলাল মই কেনেকৈ গম পাম হে টিভিৰ ৰিপৰ্টাৰো আহিছে বোলে টিভি চালে গম পাই যাম হয়নি হে প্ৰভু বহমনি যাতে টিভিত নোলায় বলকচোন চাওঁগে হলেই আৰু বৰ্মনীৰ ডেড বডিটো যদি কেনেবাকৈ টিভিত ওলায় এওঁটো নিজৰ গাটো নি লগে লগে হাতীৰ আগত পেলাই দিবগৈ কিন্তু হাতীটো ওলাল ক'ৰ পৰা তাকো হেঙেৰা বাৰীত আচৰিত আপোনাৰ এইবিলাক সদায় শিয়ালবাজি মই জানিবলৈ বাকী নাই অফিচলৈ যাবলৈ দেৰি হৈছেতো এইবিলাক কৈছে মোৰ গুণ পিছতো বখানিবা গামোচা পিন্ধাই বখানিবা এইখন চিটি বাছ পাইছে নেকি আপুনি মোৰ কোচত যাব পাৰিব হেঙেৰাবাৰীত হাতীৰ আক্ৰমণত জাকে জাকে মানুহৰ পলায়ন ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক টু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাছ কাৰ্নিয়াৰ একলোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন এই অৱস্থা যে এনেকে মই এইখন কেনেকে চলা
অই মন চেষ্টা করাছন তুমি সতে তেরি বাবা কি করা তুমি কে পানা জানি কইছ তুমি মন কি করা তে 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 কমসে কম ঘুরাই তো লবলে দিও অই কি করি আছো আন্টি আই আমি দেখছি না টা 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 দিও ঘুরাই লও ভগবান হেৰি চাখক কি হল আপুনি পেপাৰখন ইমান মন দি পঢ়িছে যে অফিচলৈ নাযায় নেকি নাযাওঁ ছুটি লৈছোঁ মেডিকেল লীভ মেডিকেল লীভ ৱা মেডিকেল লীভ কিয় লৈছা আকৌ ৱা লছ আৰু জেনিবা মুখ্যমন্ত্ৰী ওলাইছে মোৰ তামাম চৰ্দি লাগিছে হাকচি পেপাৰত নাই দেখোন টিভি নিউজত দিব পাৰে কি দিব পাৰে টিভি নিউজত হেৰি হাৰি চাৰি দাম কমিছে নেকি মই কৈ আছোঁ আহাৰ কথা এওঁ আকৌ কৈ যোৱাৰ কথা মই আপুনি টিভিত কি চাব নাজানো বুলি ভাবিছে হা টিভিটো খুলি নিউজ চাম বুলিয়ে বহে তাৰপিছত যি সোপাহে চাই থাকে আচ্ছা কওকচোন কি অহাৰ কথা ভাবিছে আপুনি তেৰিকা দৰমহা বাঢ়িব বুলি শুনিছো তাকে চাব বিচাৰিছিলো হয় নেকি চাওঁ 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 মই চাওঁ আৰু শুনক এইবাৰ দৰমহা বাঢ়িলে পঢ়া পইচাকেইটা মোৰ হাতত থৈ যাব আপোনাৰ হাতত থাকিলে খৰচ হৈ যাব লগাওকচোন লগাওক টিভিটো লগাওক এইবিলাক দেখোন কালি দেখুৱা নিউজ অ' আচ্ছা আজি ৰাতি দেখুৱাব ব্ৰেকিং নিউজ হেঙেৰাবাৰীত হাতীৰ আক্ৰমণত জাকে জাকে মানুহৰ পলায়ন হেৰি হেঙেৰাবাৰী মানে আমাৰ ইয়াত দেখোন ঔ ইয়াত কেনেকৈ হাতী ওলাল বাৰু কেনেকৈ হাতী ওলাল বাৰু অ'ৰা লোকে পাহাৰ গছ এইবিলাক কাটি হাতী মাৰি গঁড়ৰ সৰ্গ বিক্ৰী কৰি তোমাৰ তুলিৰ তলত কাৰ্টুনত গডৰেজত টকা ভৰাই থৈয়ে আছে সেই জন্তুবিলাকে কি কৰিব কলৈ যাব সিহঁতেতো খাদ্যৰ অভাৱত ওলাই আহিবই আৰু আমাৰ মানুহবিলাক নহয় বনৰীয়া জন্তু দেখিলে নহয় ধ ধ ধ মাৰ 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 কাট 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 খাওঁ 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 অসভ্য আৰে ভাই বনৰীয়া জন্তুৱে এনে কাকো আক্ৰমণ নকৰে নহয় কি হ'লো অমা আজি পুৰা হাতীয়ে খেদিছিল নহয় মই গণেশগুৰি হৈ এনেকে জুৰুদ হৈ এনেকে জাপৰি গোগ হৈ ঘূৰি আহিছো জানানে অ' কেইটা হাতী হয়নে মই খন্দা কেইটা আৰু মাইকী কেইজনী এ হাতী হিচাপ কৰিবলৈ সময় আছে নেকি আৰু পিছফালে ঘূৰি চাম নেকি মই কলিতাদা কেওঁ টাংকল ব্ৰহ্মণী আণ্টি মোৰ এঘেগেলা স্কুটাৰখনতে উঠি মুঠতে পলাইছো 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 খুব কৈছিলা নহয় তোৰ এই স্কুটাৰখনে ভাগ্য পৰিৱৰ্তন কৰি দিব আজি হৈছিল এই পৰিৱৰ্তন মোৰ আজি তোমাৰ ল'ৰাৰ গৈছিলে আৰু হাতীৰ গছকত জীৱন মিনিট তই তেনেকৈ কিয় ভাবিছ তোৰ দিন বেয়া আছিল কিন্তু এইখন থকাৰ কাৰণে তই ইমান দূৰ ঘূৰি আহিব পাৰিলি নহ'লে ইমান সময় আকাশৰ পৰা দাঁত নিকটাই থাকিলিহেঁতেন আৰু আমি তোৰ ফটোত গেন্ধাই ফুলৰ মালা দিলোহেঁতেন চোৱা শুনিছা নহয় এয়াই হ'ব হ'ব আচ্ছা ৰচোন মই তোক কথা এটা সোধোঁ স্কুটাৰখনে বাটত দিগদাৰি দিছিল নাই দিয়া তেনেহ'লে হা তেনেহ'লে ক তই নাই নাই তই ক কথাটো উত্তৰ দে তই নাই উত্তৰটো দে এয়া মই জানোৱে ভাগ্য প এৰি টিভি মনটো একেবাৰে ভাল নহয় কালি আপুনি ফোন কৰাৰ বাবেহে আহিছোঁ হোৱাটছএপটোৱে দেখোন কাম নকৰিলে মোৰো কাম কৰিবলৈ মন নাযায় কি যে অশান্তি নহয় Eh
চৰাই দৌতে দৌতে ৱাহ মানুহবোৰ কেনি গ'ল হে পুলিচ কাইদক হে পুলিচ কাইদক মই নেচোঁ কাটি একেবাৰে দুচেও কৰিম মোক ইনচাল্ট কৰে মই সেই দুই কথা কয় চিনি পোৱা নাই হাতীমৰীয়াক ৱাহ ভাতটো একেবাৰে জনশূন্য হৈ আছে যে কেচটো কি আইঅ' দৌতে দৌতে ভোক লাগি গ'ল পাই কিবা এটা খাব লাগিব অঁ গোটাই গোটাই ব্ৰইলাৰ এটা খাবলৈ পইচা নাই চাকৰি যোৱা মানুহ যে তথাপিও কিবা এটা খাই আহোঁ আজি আজি খাই লৈ পুলিচ কাইদেক দুচাও কৰি হেৰিম বাপেকে অঁ কৈ দিছোঁ হাতী ওলাইছে হাতী ওলাইছে আৰু মই গম নাপাওঁ কি কওঁ ব্ৰইলাৰৰ কচম ইয়াৰ পৰা পলোৱাই ভাল আজি পুলিচ কাইদেউক মই নেৰিছো দেখিছানে বাৰু এই হেন মহানগৰীত হাতী ওলাইছে মানে কাক ফোন কৰোঁ এতিয়া চান্দিনীজনী অহাৰ কথা আছিল এইটো খবৰ পাই নাহিবই নহয় এতিয়া তাই মহা বিপদ হ'ল মানে এইখন কৈছোঁ নহয় তাই আহিব বুলি মই মানে কত সপাক কাম পেলাই থ'লোঁ সেই দেৰি অ' কিহে কি চাইছা হাতীয়ে হাতী চাইছা কি ক'লে আপুনি হে তেৰি কাইয়ালৈ নাহে দিয়া হাতী হ'লেও সিহঁতৰতো এটা ভয় আছে তোমাৰ আগত সিহঁতে কেনেকৈ থিয় হ'ব এই হ'ব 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 হাঁহি দেখুৱাব নালাগে কথা ক'বলৈ আহিছে মই ইয়াত হাতী চাই থকা নাই মই চাৰিদিনীৰ কাৰণে ৰৈ আছো তাই আহিম বুলি ক'লে এতিয়ালৈকে অহা নাই দেখিছেনে মই গোটেই কাম সোপা পেলাই থৈছো নহয় গম পাই নাই আপোনালোকৰতো এইবিলাক চিন্তাই নাই এইয়া তুমি আহিলা মই তোমাৰ কাৰণে ইয়াত ৰৈ আছো গম পাইছানে তোমাৰ মানে কি হ'ল এদিন আহা দুদিন নাহা মানে আহিবা নে নাহা নে কি হৈছে কি মানে কথাটো বাইদেউ এই কথাটো আপুনি মোক এনেকৈ সুধিব নোৱাৰে কেলে কাৰণ সেইটো আমাৰ সন্থাৰ মূল দাবীৰ ভিতৰতে পৰে গতিকে আমি আহোঁ নাহোঁ কাম কৰোঁ নকৰোঁ ইয়াত আমাৰ পূৰা স্বাধীনতা আছে স্বাধীনতা এৰা থাকিবই লাগে হেৰি নহয় দেৰি হ'ল যে কিবা বেয়া চেয়া হ'ল নেকি হয় আজি চাৰিদিন চাৰিদিন কি হ'ল চাৰিদিন নেটৱৰ্কটো একেবাৰে বেয়া হোৱাটছএপটোও কাম কৰা নাই মনটো একেবাৰে ভাল নহয় কালি আপুনি ফোন কৰাৰ বাবেহে আহিছোঁ হোৱাটছএপটোৱে দেখোন কাম নকৰিলে মোৰো কাম কৰিবলৈ মন নাযায় কি যে অশান্তি নহয় প্ৰথমতে মুখখন জপোৱা দেখিলা প্ৰযুক্তি বিজ্ঞান কিমান দূৰ আগবাঢ়ি গৈছে আজিকালি ল'ৰাক যদি কোৱা বোলে বজাৰত চাউল দালি এইবিলাক নাই কোনো টেনচন নলয় যদি কোৱা বোলে মোবাইলত নেটৱৰ্ক নাই মৰি যাব পাৰে হেৰি হ'ব পাৰে বুজিছে আগতে যদি টিভিত মই চিত্ৰহাৰ চাবলৈ নাপাওঁ মোৰ ভোকেই নালাগিছিল এৰা বুজিছা আগতে আমাৰ ঘৰত থকা লেণ্ডলাইন ফোনৰ ৰিচিভাৰটো ল'লে ভয়তে মুখেদি হেলৈ নোলায় আৰু আজিকালি ল'ৰা ছোৱালী জন্ম হৈয়ে মেডিকেলৰ বিচনাতে চেল্ফি উঠিবলৈ লয় বাহ হ'লে কি হ'ল এইজনী এতিয়া কি কাম কৰে ঠিক নাই নেটৱৰ্কৰ চিন্তাত তাই কি কৰিব ঠিক নাই মই যাওঁচোন দেই বাৰু এইটো লেঠা শেষ হ'ল কিন্তু হাতী আহি আমাৰ চোতাল পাইছেহি নেকি বাৰু সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কপ
পাওয়ার্ড বাই গুড নাইট ফার্স্ট গার্ড পড়াইছে ধ্যান হাতানে ওয়ালে মচ্ছরো কো করে ফটক সে পুর আর সহযোগ করেছে প্রাইম মাস্টার অয়েল আগবহালে সুপার ভেস্টল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেস্টমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশলা বিভেল সো কিসমিস বেলেটেলো হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দলক ফ্রি মিউজিক মুভিস আর গেমসর মেগি নুডলস হিরো ডুয়েট সেভলন অ্যান্টিসেপটিক লিকুইড হারপিক টু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ কার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।